কলিকতাৰ যি মানে হস্পিটেলত যি মানে নাৰকীয় কাণ্ড ঘটিলে, যিগৰাকী কনিষ্ঠ কয় আমাৰ চিকিৎসকক দলবদ্ধ ধৰ্ষণ কৰি হত্যা কৰিলে, তাৰ প্ৰতিবাদ স্বৰূপে আজি অসম প্ৰাদেশিক মহিলা সমিতিৰ অন্তৰ্গত অসমৰ যিমানবোৰ জিলাৰ মহিলা সমিতি আছে প্ৰত্যেক জিলাৰ মহিলা সমিতি নিজ নিজ কাৰ্যালয়ৰ সন্মুখৰ পৰা মৌন সমদল কৰি এই ঘটনাৰ তীব্ৰ প্ৰতিবাদ কৰিছে। গতিকে আমি মাজুলী জিলা মহিলা সমিতিও আমি আজি এই দোষীক কঠোৰতকৈ কঠোৰতম যাতে শাস্তি প্ৰদান কৰে, লগতে আমি সেই কনিষ্ঠ চিকিৎসকজনৰ আত্মাৰ সদগতিৰ অৰ্থে আমি বন্তি প্ৰজ্বলন আৰু মম লৈ পেলাই আমি এই মানে মৌন প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ প্ৰতিবাদ কৰিছোঁ আৰু আমি ইয়াৰ পৰাই মানে প্ৰতিবাদ কৰিছোঁ যে যদি দৃষ্টান্তমূলক শাস্তি প্ৰয়োগ কৰে আজিৰ এই কলিকতাৰ এই ঘটনাটোত, তাৰ পৰৱৰ্তী পৰ্যায়ত নিশ্চয় কোনো ৰাজ্যতে এনেকুৱা ঘটনা নুঘটিব। আৰু আমাৰ আশা কৰিছোঁ যে অসমত আৰু কোনোদিন যাতে কোনো কন্যা সন্তান এনেদৰে ধৰ্ষণৰ গণধৰ্ষণৰ বলি হৈ পেলাই যাতে মৃত্যুবৰণ কৰিব নালাগে। আৰু আমি ইয়াৰ পাছত আমি তীব্ৰ বিদ্ৰোহ কৰিম যদি এনেকুৱা ঘটনা হয়, তেতিয়া আমি মহিলা সমাজ কিন্তু আমি এনেই নাথাকোঁ, অসমৰ মহিলা সমাজ আমি মানে জাগিম। আমি মেইনকৈ আমি এতিয়া আমাৰ আজি প্লে কাৰ্ডত আপোনালোকে দেখিছেই যে চিকিৎসাকৰ্মী বা চিকিৎসাকৰ্মীসকলক মানে আমি সুৰক্ষিত কৰিব লাগে। গতিকে আমাৰ চৰকাৰৰ প্ৰতি আহ্বান, পুনৰবাৰ আহ্বান যে চিকিৎসকৰ সুৰক্ষা যাতে নিশ্চিত কৰে। এখন আইনে মানে একদম দোষী বুলি সাব্যস্ত হোৱাৰ লগে লগে এইজনক ফাঁচি দিব পাৰে। আমি এতিয়াও আজি মাজুলী জিলা মহিলা সমিতিৰ পৰা আহ্বান জনাম দোষীক যাতে মানে দৃষ্টান্তমূলক শাস্তি ফাঁচিয়ে দিয়ে। আৰু আমাৰ কন্যা সন্তান আমাৰ আজি প্লে কাৰ্ডত আমাৰ মূল বিষয়বস্তু হৈছে যে কন্যা সন্তানক মানে সুৰক্ষা কৰা আৰু নাৰী হত্যা আৰু ধৰ্ষণ বন্ধ কৰা। সন্তানসকল কোনো কাৰণে সুৰক্ষিত নহয়। আজিৰ নাৰী সমাজ বাহিৰলৈ ওলাবলৈ ভয় কৰিছে। ইমান বৰ্বৰ নিলজ্জ কাণ্ড আজি ভাৰতত সংগঠিত হৈছে, অসমত সংগঠিত হৈছে, তাৰ কাৰণে আজি মহিলা সুৰক্ষিত নহয়। গতিকে আমি আহ্বান জনাব বিচাৰোঁ যে চৰকাৰক এই অনুষ্ঠান আৰু এই কাৰ্যসূচীৰ দ্বাৰাই যে মহিলা নিৰ্যাতন বন্ধ কৰক আৰু যিখিনি পুৰুষে আজি মহিলাক ধৰ্ষণ কৰিবলৈ গৈ আছে তাৰ ওপৰত এখন মানে আইন প্ৰস্তুত কৰক আৰু তেনেকুৱাসকল ব্যক্তিক ফাঁচি দিব লাগে। আৰু সেই আহ্বান আমি মাজুলী জিলা মহিলা সমিতিৰ তৰফৰ পৰা আমি চৰকাৰলৈ আহ্বান জনাইছোঁ, যিহেতু আমি মহিলাসকল কোনো পৰ্যায়ে কোনো ক্ষেত্ৰতে আমি আজি সুৰক্ষিত হ'ব পৰা নাই। গতিকে আমি এই জনপ্ৰিয় চৰকাৰখনলৈ এইটো অনুৰোধ যে আমাৰ সুৰক্ষিত কন্যা সন্তানসকলক সুৰক্ষিত কৰক, আমাৰ মহিলাসকলক সুৰক্ষিত কৰক আৰু আমাৰ মহিলাসকলক যাতে য'তে ত'তে ৰক্ষণাবেক্ষণৰ এক সুবিধা দিয়ে আৰু এই এনেকুৱা এটা জ্বলন্ত শাস্তি দিয়ক যে এনেকুৱা নিৰ্যাতন কৰা ব্যক্তিক যাতে ই মানে এটা নজিৰবিহীন এটা ঘটনাত পৰিণত হয়।